নুমলীগড় 37 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এক ভয়াবহ পথ দুৰ্ঘটনা আৰু এই ভয়াবহ পথ দুৰ্ঘটনাত মৃত্যু হৈছে এজনৰ নুমলীগড় 37 নং ৰাষ্ট্ৰীয় ঘাইপথত নুমলীগড়ৰ পৰা যোৰহাট পৰ্যন্ত এই পথছোৱাইতে মৰণফান্দত পৰিণত হৈছে চাৰিলেনযুক্ত পথৰ কাম চলি থকাৰ বাবে এই পথছোৱা বৰ্তমান জৰাজীৰ্ণ হৈ পৰিছে পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ বৃহৎ গাঁত যাৰ বাবে দৈনিক সংঘটিত হৈছে সৰু বৰ বহু দুৰ্ঘটনা এই দৃশ্য 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পানী দিহিঙীয়াৰ এখন দ্ৰুতবেগী বালিভৰ্তি ডাম্পাৰে মহতিয়াই নিলে এজন বাইক আৰোহী চিতাতে নিহত হয় বাইক আৰোহী সামেশ্বৰ আলী নামৰ এজন লোক নিহত লোকজনৰ ঘৰ ডেৰগাঁও নিগেহিটিঙত বুলি জানিব পৰা গৈছে পিছত কমাৰগাঁও আৰক্ষীয়ে বালিভৰ্তি ডাম্পাৰখন জব্দ কৰে নুমলীগড়ৰ পৰা গৌতম শইকীয়া ইণ্ডিয়ান প্ৰাইম নিউজ অসম